নিজ প্ৰতিভাৰে জিলিকি উঠিছে বৰপথাৰ পাভজান গাঁৱৰ নিবাসী দীপক তাছাৰ সৰু জীয়ৰী প্ৰিয়াক্ষী তাছা। ইটোকে বান্ধি দে লাইহি লুকি পে লুকি কো পাহাই রে কে তো কে নজুরি লাগা সুত পারে হলে ও ককাইতে বহাগাহি পালেহি। বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অষ্টমমান শ্ৰেণীৰ ছাত্ৰী প্ৰিয়াক্ষী তাছা গীত নৃত্য সকলোতে পাকৈত। ভৱিষ্যতে এগৰাকী সুগায়িকা হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সপোন দেখা প্ৰিয়াক্ষীয়ে জ্যোতি সংগীত, ভূপেন্দ্ৰ সংগীত, বিহু গীত, অসমীয়া নৌপুৰণি গীত, আদিবাসী গীত আৰু হিন্দী গীত খুব সুন্দৰকৈ গাব পাৰে। তুকি তিনি আচি হে তুকি তিনি ভোলি হে প্যারি প্যারি হে। ইয়াৰ উপৰিও তাই সকলো ধৰণৰ গীততে নৃত্য কৰিব পাৰে। প্ৰিয়াক্ষীয়ে বৰ্তমান সময়লৈকে ধনুৰী মহকুমাৰ বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰি অজস্ৰ বঁটা জয় কৰিবলৈ সক্ষম হৈছে। সৰু জীয়েকক আগুৱাই নিয়াৰ ক্ষেত্ৰত পিতৃ মাতৃয়েও যথেষ্ট কষ্ট কৰিছে। ধুলৰে গুমগুমনি গছৰে দালন মাতিলে গছৰে দালন মাতিলে কুলি ইটোকে বান্ধি দে লাইহি লুকি পে লুকি কো পাহাই রে কে তো কে নজুরি লাগা কে তো কে নজুরি লাগাই কি বৃন্দাবন হো হাই রসুকি কে তো কে নজুরি লাগাই কি বৃন্দাবন রসনা গাই দোনো দিয়ে বাঁধি দে লাইহি লুকি পে লুকি কো পাহাই রে দোনো দিয়ে বাঁধি দে লাইহি লুকি পে লুকি কো পাহাই রে কে তো কে নজুরি লাগাই কে তো কে নজুরি লাগাই কে বৃন্দাবন হো হাই রসকি কে তো কে নজুরি লাগাই কে বৃন্দাবন রসনা গাই। নমস্কাৰ, মোৰ নাম শ্ৰীমতী প্ৰিয়াক্ষী তাছা। পাভজান গাঁও, ক্লাছ এইটত, বৰপথাৰ উচ্চতম মাধ্যমিক বিদ্যালয়। কিমান দিনৰ পৰা গান গাবলৈ মই 2018ৰ পৰা গান গাবলৈ ক'ৰবাত আনুষ্ঠানিক শিক্ষা লৈছা নেকি? লৈছোঁ এতিয়া। গান শিকোৱা ছাৰজনৰ নাম দম্বৰু ছাৰ আৰু ক্লাছিকেলৰ উমামিচ। কি কি গান গোৱা তুমি? মই আধুনিক গাওঁ, ভূপেন্দ্ৰ সংগীত, জ্যোতি সংগীত, নতুন গীতো গাওঁ, হিন্দী গীত, বিহু গাওঁ। ক'ৰবাত প্ৰগ্ৰেম কৰিছা নেকি এতিয়ালৈকে? কৰিছোঁ গাঁৱতে। ভৱিষ্যতে কি পৰিকল্পনা আছে তোমাৰ? গায়ক হোৱা, ভাল গায়িকা হোৱা। গায়িকা ভৱিষ্যতলৈ তেওঁ তাই এজন ভাল গায়িকা হোৱা কল্পনা আছে মোৰ। মানে শিক্ষা আনুষ্ঠানিক শিক্ষা তেনেকৈ নাই, হেৰি ক্লাছিকেলৰহে তেওঁ শিকি আছে আৰু গান তেনেকৈ শুনি পেলাই হেৰি কৰি থাকে ঘৰতে। মঞ্চত গাইছে গাইছে এতিয়ালৈ গালে বহুত প্ৰগ্ৰামে কৰাইছোঁ। তাই এনেই ষ্টেজত 18 চনৰ পৰা কৰিছে। এনেই সৰুতে গুণগুণাই থাকে অলপ। আপোনাৰ যিহেতু সৰু ছোৱালী আৰু ইমান ধুনীয়া গীত গায়, কেনেকুৱা লাগে আপোনাৰ মনত অনুভৱ কেনেকুৱা? ভাল লাগে আৰু বহুত আগুৱাই নিবলৈও মই চেষ্টা কৰি আছোঁ। আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে? মোৰ হাজবেণ্ড আছে আৰু ডাঙৰ ছোৱালী এজনী আছে আৰু এই 4জন।